ব্ৰাউজাৰত uidi.gov.in ৱেবছাইটটি খোলক তাৰ পেজটোত মাই আধাৰ লিংকৰ আণ্ডাৰত গ'লে এনৰোলমেণ্ট চেণ্টাৰ এপইণ্টমেণ্ট আধাৰ ষ্টেটাছ আদি চাব পাৰে তাৰ লগতে অৰ্ডাৰ আধাৰ ৰিপ্ৰিণ্ট এই লিংকত ক্লিক কৰক এতিয়া যি পেজ খোল খাব সেই পেজত কিছু ইনফৰমেশ্যন আছে যে আধাৰ ৰিপ্ৰিণ্ট এটা পেইড ছাৰ্ভিচ আৰু এই ছাৰ্ভিচটো ল'বৰ কাৰণে 50 টকা মাচুল আছে আমি আগবাঢ়িবৰ কাৰণে আধাৰ নাম্বাৰ বা ভাৰ্চুৱেল আইডেণ্টিফিকেশ্যন নাম্বাৰ ব্যৱহাৰ কৰি আধাৰ ৰিপ্ৰিণ্ট অৰ্ডাৰ কৰিব পাৰোঁ মই মোৰ আধাৰ নাম্বাৰ ব্যৱহাৰ কৰি আধাৰ কাৰ্ড ৰিপ্ৰিণ্ট অৰ্ডাৰ কেনেকৈ কৰে প্ৰক্ৰিয়াটো দেখুৱাম আধাৰ নাম্বাৰটো হ'ল 12 ডিজিটৰ এটা নাম্বাৰ মই মোৰ আধাৰ নাম্বাৰ ইনপুট কৰিছোঁ প্ৰাইভেচিৰ কাৰণে মোৰ সম্পূৰ্ণ আধাৰ নাম্বাৰটো দেখুওৱা নাই ইয়াতে সিকিউৰিটি কোড যেটোক আমি ক্যাপচা কোড বুলি কওঁ ক্যাপচা কোডটো এন্টাৰ কৰি নেক্সট OTP send OTP লিংকত ক্লিক কৰিম OTP ক্লিক কৰাৰ লগে লগে মোবাইলত যেটো ৰেজিষ্টাৰ্ড মোবাইল এই ৰেজিষ্টাৰ্ড মোবাইললৈ এটা ওৱান টাইম পাছৱৰ্ড আহিব মোবাইলৰ পৰা ওৱান টাইম পাছৱৰ্ডটো আমি এন্টাৰ কৰিম ইয়াতে মোবাইলৰ পৰা ওৱান টাইম পাছৱৰ্ড SMS যোগে যেটো আমি পাইছিলো হেতু এন্টাৰ কৰাৰ লগে লগে আমি পিছৰ পৰ্যায়লৈ যাব পাৰিম তাৰ কাৰণে আমি টাৰ্মছ এণ্ড কণ্ডিশ্যনছ আছে যিখিনি আধাৰৰ সেইখিনি আমি এগ্ৰি কৰি পেলাই সাবমিট বাটনত ক্লিক কৰিব লাগিব ফাইনেল ষ্টেজত যোৱাৰ আগতে আমাক আমাৰ আধাৰৰ ডিটেইলছখিনি স্ক্ৰিনত আহিব এই ডিটেইলখিনি শুদ্ধ হ'লে আমি পেমেন্ট পেজত যাব পাৰিম এই পেমেন্ট পেজত যাবলৈ মেক পেমেন্ট যেটো অপচন যেটো বাটন আছে তাতে আমি ক্লিক কৰিম এতিয়া এই বাটনটো ক্লিক কৰাৰ লগে লগে আমি পেমেন্ট কৰা পেজটোলৈ যাব পাৰিম এই পেমেন্ট পেজত পেমেন্ট অপচন বিলাক দেখা পায় ইয়াতে লিখা আছে যে 50 টকা যে ফিজ লৈছে সেই ফিজটো ব্ৰেকআপটো কিমান ট্যাক্স হৈছে তাত আদি লিখা আছে পেমেন্ট অপচন বহুত আছে ক্ৰেডিট কাৰ্ড UPI আদি মই UPI সিলেক্ট কৰিছো UPI যেটো ইউনিফাইড পেমেন্ট ID যেনে ভীম UPI গুগল পে UPI এটসেট্ৰা মই মোৰ গুগল পে আইডিটো ইয়াতে দি পেলাই ভেৰিফাই লিংকত ক্লিক কৰাৰ লগে লগে এই আইডিটো এবাৰ হি ভেৰিফাই কৰিব সঁচাকৈ সেই আইডিটো আছে নে নাই যদি থাকে আমি প্ৰসিড ক্লিক কৰিম এতিয়া পেমেন্টটো কনফাৰ্ম কৰিবৰ কাৰণে মোবাইলত মই গুগল পে এপটো খুলি লৈ পেমেন্টটো মোবাইলত কনফাৰ্ম কৰাৰ পিছত এই ট্ৰানজেকচন সাকসেসফুল পেজটো দেখা পাম আৰু লগতে আমি আধাৰৰ ৰিসিপ্টটো ডাউনলোড কৰিব পাৰিম এইটোই প্ৰক্ৰিয়া থ্যাঙ্কস